বিশ্বনাথৰ গহপুৰত আৰক্ষীৰ এটা দলে নিশা অভিযান চলায় কখিলা নাহৰণিৰ পৰা জব্দ কৰে 60 কেজি গাঁজা। এই গাঁজাখিনি এটা খেৰৰ মেজিৰ তলত লুকুৱাই ৰখা হৈছিল। গাঁজাখিনি জব্দ কৰাৰ লগতে আৰক্ষী আটক কৰিছে জয়ন্ত চুতীয়া নামৰ লোকজনক। জব্দ কৰা গাঁজাখিনিৰ মূল্য 20 লাখ টকাতকৈ অধিক হ'ব বুলি অনুমান কৰিছে আৰক্ষীয়ে। মই আৰু মোৰ চিকাৰ অফিচাৰ ধীৰাজ নামচন্দ্ৰ আৰু পি এছ ষ্টাফ আমি এনেকৈ একটং নাহৰণি গাঁৱত এজন ব্যক্তি শ্ৰী জয়ন্ত হাজৰিকা বুলি তেওঁৰ ঘৰত চাৰ্জ কৰোঁ আৰু তেওঁৰ খেৰৰ মেজিৰ পৰা 12 টোপোলা পলিথিনৰ পেকেটত মেৰিয়াই থোৱা গাঁজা জব্দ কৰোঁ আৰু উক্ত গাঁজাখিনিৰ ওজন টোটেল 60 কেজি 885 গ্ৰাম আৰু উক্ত ব্যক্তিজনক আমি কৰায়ত্ব কৰোঁ আৰু উক্ত গাঁজাখিনি আমি NDPSৰ বিধিমতে উক্ত স্থানতে জব্দ কৰোঁ। জব্দ কৰি এতিয়া আমি উক্ত ধৃত ব্যক্তিজনৰ সৈতে থানালৈ লৈ আহিছোঁ। এতিয়া আমি তেওঁক জেৰা কৰি আছোঁ।